এভরিওয়ান গুড মর্নিং, আশা করি সকল ভালে আছে। পুনর্বার অন্য একটি ভিডিওলে সকলকে স্বাগতম জানাইছো। মানে বহু দিনের মূরত ভাবিছো আজি আমার রাভাসকলের এবিধ পিঠা বনাম আর আপনার শেয়ার করি, মানে কেনে ধরনেরনো বনাও প্রণালীখিনি মানে আপনার আগে শেয়ার করি। আপনাদেরকেও কেবা যদি বনায় পোৱা নাই, খাই পোৱা নাই, বনায় খাব পাৰিব আৰু খুব ভাল হয় পিঠাবিধ, মানে কোনো ভেজালি নহওয়া আর স্বাস্থ্যের কারণে মানে পুষ্টিজনক। গতি চাই থাকিব ভিডিওটি শেষলৈকে। মই এতিয়া মানে বনাব লৈছো, গা পা ধুই আহিলো আৰু ৰাতিপুৱা খুবেই মানে দৌড়া দৌড়ি হয় কামবিলাক, তো তার মাজতো মই খাবলে মন গলে কেতিয়াবা করো, তো বহুদিনের মূরত ময়ও আজি বনাম বলে ভাবিছো। চাই যাব ভিডিওটি শেষলৈকে। এয়া ভাতখোৱা চাউলৰ পৰা লওয়া গুড়া, যিকোনো ভাতখোৱা চাউলৰ পৰা লব পাৰি। মই জহা চাউল লৈছো, কিন্তু গুড়াখিনি অকমান ভাজি লব লাগিব। মই ভাজি লৈছো, তাত যি পানি থাকে সেই পানিখিনি শুকাই যোৱা নিচিনাকৈ অকণমান ভাজিব লাগিব, তেতিয়াহে ভাল হয়। আৰু এয়া হৈছে বৰা চাউলৰ গুড়া, মানে বৰ্ণি চাউলৰ গুড়া। বৰা চাউলৰ গুড়া মই অকণমান এড কৰিম, তেতিয়াহে পিঠাখন খাবলৈ নৰম হ'ব। দুবাতি মই বৰা চাউলৰ গুড়া দিম তাতে। আৰু যদি ভাতখোৱা চাউলটো মাৰ থকা চাউল হয়, মানে নতুন চাউল হয়, তেতিয়াহ'লে বৰা চাউলৰ গুড়া নিদিলেও পিঠাখন এনেই নৰম হয়। আৰু এতিয়াতো মাৰ থকা চাউল পাবলৈ নাই, সেইকাৰণে মই বৰা চাউলৰ গুড়ি দি লৈছোঁ। আৰু এয়া হৈছে তিল, ভাজি লৈ ধুনীয়াকৈ গুড়া কৰি লৈছোঁ। তিলৰ যিটো ভজা গোন্ধ খুব ধুনীয়া, খাও খাও লগা। এয়া হৈছে নাৰিকল, নাৰিকলখিনিও মই ৰুকি লৈ ধুনীয়াকৈ ইয়াতে এতিয়া এড কৰি দিলোঁ। আৰু দিম আন্তাজ অনুযায়ী নিমখ, আৰু নিজৰ ইচ্ছামতে যদি মিঠা খাব বিচাৰে চেনি বা গুড় দিব পাৰে, নিমখ নিদি। আৰু আমি তিলৰ লগত মিঠাটো এডজাষ্ট নহয় যেন লাগে বাবে আমি সদায় নিমখ দিয়ে খাই আহিছোঁ। নিজৰ ইচ্ছামতে খাব পাৰি, এতিয়া মিলাই ল'ব লাগিব গোটেইখিনি ভালকৈ। আৰু অকণমান অকণমান পানী দি মিশ্ৰণটো বনাব লাগিব। মন কৰিব যাতে টান নহয় মিশ্ৰণটো, আৰু পানীৰ ঠাইত গাখীৰো দিব পাৰি। এয়া মোৰ মিশ্ৰণটো হৈ গ'ল, এনেকুৱা বোকা বোকা উঠা নিচিনা হ'ব লাগিব। ইয়াতকৈ যাতে টান নহয়, মন কৰিব আটা মুঠা নিচিনা যাতে নহয়, তেতিয়াহ'লে পিঠাখন নহ'ব, মানে কষ্টখিনি এনেই যাব, জুতি নাপাব পিঠাটোৰ, নরম নহব আৰু টান হবগে, ভাল নহব। এতিয়া লাগিব আমাক পাত, মানে পাতত বান্ধি যাব লাগিব, মানে টপলাব লাগিব, আমি যাক টপলোৱা বুলি কওঁ। এতিয়া অকণমান অকণমান এনেকৈ লাড়ু নিচিনা লৈ বান্ধি যাব লাগিব, টপলাই যাম মই এনেকৈ। আৰু ইয়াতকৈ ডাঙৰকৈও বনাব পাৰি নিজৰ ইচ্ছামতে। ডাঙৰকৈ দিলে কিন্তু সিজাত অকণমান সময় লাগে, সৰুকৈ দিলে কম সময়ত হৈ যায়। সেইকাৰণে মই এনেকুৱা চাইজতে মানে বান্ধিম বুলি ভাবিছোঁ আৰু বান্ধি খাই আহিছোঁ আগৰ পৰাই। কাকাল বান্ধা পিঠা বুলি কওঁ এই পিঠাখনক, মানে পাতত টোপলোৱাৰ কাৰণে হয়তো আইতাসকলে কাকাল বান্ধা পিঠা নাম দি থৈছে। আৰু এতিয়া মোৰ বান্ধা হৈ গ'ল। এতিয়া লাগিব আমাক ফুটা থকা এটা পাত্ৰ, যিকোনো পাত্ৰ মানে নিজৰ সুবিধা অনুযায়ী। মই এই খৰাহীখন লৈছোঁ, খৰাহীত মানে দি গৈছোঁ, এনেকৈ ৰাখি গৈছোঁ পিঠাকেইখন। আৰু পিঠাখন আমাৰ ৰাভাসকলৰ থলুৱা পৰম্পৰাগত পিঠা, যাৰ নাম দিয়া হৈছে কাকাল বান্ধা পিঠা, খুব ধুনীয়া। এইফালে এই গামলা চৰুটোত মই পানী উতলিবলৈ দি থৈছিলোঁ আৰু ধুনীয়াকৈ উতলি আছে। গেছতো বনাব পাৰি, কিন্তু গেছত অকণমান টাইমটো বেছি লাগিব যে, গেছ মানে খৰচ হ'ব বেছিকৈ, সেইকাৰণে মই জৰিয়তে বনাইছোঁ এনেকৈ। এতিয়া খৰাহীখন তাতে মই বহুৱাই দি ঢাকনিৰে ঢাকি দিলোঁ। আৰু এই ৰছীডাল মানে কাপোৰৰ হয়, মই অকণমান তিয়াই লৈ আহিছোঁ পানীত। আৰু এনেকৈ সেই গামলা চৰু আৰু খৰাহী যিখিনি মাজৰ অংশ মানে স্পেচ আছে, মানে ফুটা থকা নিচিনা হৈছে, এইখিনিদি এনেকৈ মই মেৰিয়াই বান্ধি দিম যাতে ভাপটো সেইফালেদি সোমাব নোৱাৰে, এনেকৈ দিম। এইয়া এনেদৰে এনেদৰে দিব লাগিব সেইফালেদি যাতে ভাপটো সোমাই নাযায়, তেনেকুৱাকৈ দিব লাগিব। আৰু ইয়াতে মানে ওপৰত ঢাকনিখনৰ ওপৰত মই এটা গধুৰ, যিকোনো গধুৰ পাত্ৰ বস্তু এটা দি দিলে হ'ল। আৰু 40-30 মিনিটমানৰ পিছত মই পিঠাখিনি মানে হৈছে নাই চাব গৈছোঁ, দেখিব হৈছেনে নাই। খুব ধুনীয়া এটা পাতৰ গোন্ধ ওলাইছে আৰু পিঠাখনৰ মানে গোন্ধ ওলাইছে, খাও খাও লগা এটা তিল নাৰিকলৰ যিটো মিশ্ৰণ হৈ গোন্ধ ওলাই, মানে খুব ধুনীয়া, খাও খাও লগা ধুনীয়া গোন্ধ এটা ওলাইছে। হৈ গ'ল মোৰ পিঠা, এতিয়া আমাৰ পিঠা খাব পৰাকৈ ৰেডি হৈ গ'ল। কেনে পালে পদ্ধতিখিনি, মানে প্ৰণালীখিনি কেনে পালে? আৰু যদি বুজি পোৱা নাই, মানে কোনোবা যদি বনাই খাব বিচাৰে, যিসকলে নাজানে তেওঁলোক কৈছোঁ, বনাই খাব যদি বিচাৰে, যদি প্ৰণালীখিনি বুজি পোৱা নাই ভালকৈ, তেতিয়াহ'লে কমেণ্ট বক্সত গৈ মোক কমেণ্ট কৰিব, মই ভালকৈ বুজাই দিব পাৰিম। আৰু কোনো ভেজালি নোহোৱা, যিহেতু ভাতখোৱা চাউলৰ পৰা প্ৰস্তুত কৰা হয় আমাৰ ঘৰুৱা চাউল,
তো বহুত বেশি ভাল হয়, মোৰ বহুত প্রিয় হয় এই পিঠাবিধ, খাব মন যায়। কিন্তু করা প্রস্তুতিখিনি দেখিলে নহয়, মানে ফেসিলিটিখিনি বহুত হয়, বহুত কৰিবলগা হয়, কিন্তু খাবলে আৰু সোৱাদ, খাবার কারণে আর বেশি সময় নালাগে। এতিয়া চালনীখনতে উলিয়াই দিছো পিঠাকেইখন, ঠান্ডা হোক বলে বিবিহতে বাপেকৰ লগত খাই আছে, আর ইফালে টোপলাও বান্ধিছো, মানে আলহী ঘর দিব লাগে। তাইক মই সুধি আছো কেনেকুৱা হৈছে, ভাল হৈছে নে নাই খাব বলি, তাই মুখেৰে কোৱা নাই, মানে দেখুৱাইছে ভাল হৈছে বলে। আর আজি ৰাতিপুৱাৰ মানে চাহ কাপ আমার এই কাকাল বান্ধা পিঠা হতে খোৱা হল। কেতিয়াবা মানে মন গলে বনাও, বনাই খাও, আর আপোনালোকেও মোৰ পদ্ধতি অনুকরণ কৰি বনাই খাব পাৰে যদি মন যায় খাবলে। আর কেনেকুৱা পালে পদ্ধতিখিনি বা ভিডিওটো চাই কেনে পালে, লাইক কমেন্ট শেয়ার কৰিব বলি আশা করলো। লগতে যখন নতুন হয় মোৰ চেনেলটো সাবস্ক্রাইব করে দিব বলে আশা করলো। এতিয়া ময়ও খাব লৈছো, আর আজি ভিডিওটো ইমানতে সামৰিম, লগ পাম পুনৰ এটি নতুন ভিডিওতে। বাই বাই।